কাপোৰ চুৰ কৰি সাংসদ পদ ত্যাগ কৰিলে এগৰাকী সুন্দৰী সাংসদে। এই সুন্দৰীগৰাকী চিনি পাইছেনে? নাম তেওঁৰ গোলৰিজ ঘৰমান। তেওঁ হৈছে এখন দেশৰ এগৰাকী সাংসদ। এবাৰ বা দুবাৰ নহয়, তিনিবাৰকৈ দামী কাপোৰৰ চুৰিৰ অভিযোগৰ পিছতে পদত্যাগ সুন্দৰী সাংসদ গোলৰিজৰ। হয়, নিউজিলেণ্ডৰ সংসদৰ সুন্দৰী সাংসদ গোলৰিজ ঘৰমানে দামী কাপোৰৰ চুৰিৰ অভিযোগৰ পিছতে সাংসদ পদৰ পৰা পদত্যাগ কৰিছে। অতি সুন্দৰী সাংসদ গোলৰিজৰ বিৰুদ্ধে এবাৰ বা দুবাৰ নহয়, তিনিবাৰকৈ শ্বপিং মলত দামী কাপোৰ চুৰি কৰাৰ অভিযোগ উত্থাপন হৈছে। ইয়াৰে এবাৰ অকলেণ্ডত আৰু দুবাৰ নিউজিলেণ্ডৰ ৰাজধানী ৱেলিংটনত। ইতিমধ্যে সাংসদ গোলৰিজে কাপোৰ চুৰি কৰাৰ CCTV ফুটেজ ভাইৰেল হৈ পৰিছে। অৱশ্যে ভাইৰেল হোৱা ভিডিঅ' গোলৰিজৰ হয়নে সেয়াও এতিয়া নিশ্চিত হোৱা নাই। ইপিনে ভিডিঅ' ফুটেজ ভাইৰেল হ'লেও সাংসদগৰাকীৰ বিৰুদ্ধে কোনো ধৰণৰ অপৰাধমূলক গোচৰ ৰুজু কৰা হোৱা নাছিল। কিন্তু তৎসত্ত্বেও অভিযোগ উঠাৰ মাত্ৰকে গ্ৰীণ পাৰ্টীৰ 42 বছৰীয়া সাংসদ গোলৰিজে নিজে সাংসদ পদৰ পৰা পদত্যাগৰ কথা ঘোষণা কৰিছে। সুন্দৰী সাংসদ গোলৰিজ ঘৰমান নিউজিলেণ্ডৰ এগৰাকী অতি সৰব সাংসদ, মানৱ অধিকাৰ কৰ্মীৰূপেও বিশ্বত পৰিচিত। ইৰাণৰ শৰণাৰ্থী গোলৰিজে নিউজিলেণ্ডত নিৰ্বাচনত জয়ী হৈ ৰচিছিল ইতিহাস। নিউজিলেণ্ডৰ প্ৰথমগৰাকী নিৰ্বাচিত শৰণাৰ্থী সাংসদৰ অভিলেখ গৈছিল গোলৰিজে। ইয়াৰ পাছতো কেনেকৈ কাপোৰ চুৰিৰ অভিযোগত অভিযুক্ত হ'ল অতি সৰব তথা মানৱ অধিকাৰ কৰ্মী গোলৰিজ ঘৰমান? ৰাষ্ট্ৰসংঘৰ প্ৰাক্তন মানৱ অধিকাৰ অধিবক্তাগৰাকীয়ে 2017 চনত নিউজিলেণ্ডত প্ৰথম শৰণাৰ্থী সাংসদ হিচাপে জয়ী হৈ ইতিহাস ৰচনা কৰিছিল। মানৱ অধিকাৰৰ লগতে ইৰাণী ঐতিহ্য, লিংগ বৈষম্য আদি বিভিন্ন বিষয়ত সদাসৰব গোলৰিজে শিশু অৱস্থাতে ইৰাণৰ পৰা গৈ নিউজিলেণ্ডত শৰণাৰ্থী হিচাপে আশ্ৰয় গ্ৰহণ কৰিছিল। মানৱ অধিকাৰ, নাৰী অধিকাৰ, লিংগ বৈষম্য, ইৰাণী ঐতিহ্যৰ বিৰুদ্ধে সদাসৰব হোৱাৰ বাবে বিভিন্ন ধৰণৰ নিৰ্যাতন আৰু ভাবুকিৰ সন্মুখীন হৈছিল গোলৰিজ ঘৰমানে। সংসদলৈ নিৰ্বাচিত হোৱাৰ দিনৰে পৰা ইয়াৰ মাত্ৰ বৃদ্ধি পাইছিল। প্ৰতিদিনে ধৰ্ষণ তথা যৌন নিৰ্যাতন, শাৰীৰিক হিংসা, মৃত্যুৰ ভাবুকিৰ লাভ কৰি অহাত তেওঁ কটকটীয়া নিৰাপত্তাও প্ৰদান কৰা হৈছিল। তাৰ মাজতো সাংসদগৰাকীয়ে শ্বপিং মলত কাপোৰ চুৰি কৰিলে কিয়? পইচাৰ অভাৱৰ বাবে এগৰাকী সাংসদে চুৰিকাণ্ড সংঘটিত কৰিব পাৰেনে? এই অভিযোগ উত্থাপনৰ পিছতে গোলৰিজে এক বিবৃতিত ক্ষমা ভিক্ষা কৰিছে। নিজৰ আচৰণৰ বাবে ক্ষমা ভিক্ষা কৰি গোলৰিজে কয় যে এনে কাম কৰি তেওঁ মানুহৰ চকুত নিজকে বহু তললৈ নমাই নিলে। সাংসদ হোৱাৰ পৰা গোলৰিজৰ ওপৰত বৃদ্ধি পোৱা মানসিক আক্ৰমণ আৰু হেঁচাই তেওঁক ভগ্ন মানসিক স্বাস্থ্যক অধিক অৱনতি কৰা বুলি মন্তব্য কৰিছে গোলৰিজৰ ৰাজনৈতিক দল গ্ৰীণ পাৰ্টীৰ নেতা জেমছ শ্বোৱে। ইফালে সাংসদ গোলৰিজেও নিজৰ অত্যাধিক মানসিক চাপ আৰু ভগ্ন মানসিক স্বাস্থ্যৰ কথাও উল্লেখ কৰিছে। উল্লেখ্য যে 2020 চনত তেওঁ একাধিক মানসিক ৰোগত আক্ৰান্ত হৈ থকাটো ধৰা পৰিছিল। 2021 চনত নিউজিলেণ্ডৰ ৰাষ্ট্ৰীয় সম্প্ৰচাৰক TVNZ-ক দিয়া সাক্ষাৎকাৰত গোলৰিজে তেওঁক সন্মুখীন হোৱা অনলাইন ভাবুকিৰ বাবে মানসিকভাৱে ভাগি পৰাৰ লগতে নিৰাপত্তাৰ বাবে এস্কৰ্ট ল'বলগীয়া হোৱাৰ বিষয়েও উল্লেখ কৰিছিল, যিটোৱে তেওঁক মানসিক স্বাস্থ্যক অধিক অৱনতি ঘটায়। মানৱ অধিকাৰ অধিবক্তাগৰাকীয়ে অন্যান্য বিষয়ৰ লগতে ন্যায়, বাণিজ্য আৰু বৈদেশিক পৰিক্ৰমাৰ বাবে গ্ৰীণ পাৰ্টীৰ মুখপাত্ৰৰ দায়িত্বত আছে। ৰাজনীতিত প্ৰৱেশ কৰাৰ পূৰ্বে ঘৰমানে ৰুৱাণ্ডা, কম্বোডিয়া আৰু শেষত ৰাষ্ট্ৰসংঘৰ ন্যায়াধীকৰণকে ধৰি অপৰাধৰ প্ৰতিৰক্ষা আৰু মানৱ অধিকাৰ অধিবক্তা হিচাপে কাম কৰিছিল। শেহতীয়াকৈ পেলেষ্টাইন সমৰ্থক প্ৰতিবাদত অংশগ্ৰহণ কৰাৰ বাবেও বিভিন্ন পক্ষই তেওঁক চোকা সমালোচনা কৰিছিল। এনে অস্থিৰ মানসিক অৱস্থাৰ মাজতে সাংসদৰ পদ চম্ভালি থকা গোলৰিজ ঘৰমানে 3খনকৈ শ্বপিং মলত কাপোৰ চুৰি অভিযোগ উত্থাপন হোৱাৰ লগে লগে সাংসদ পদ ত্যাগ কৰিছে, যিটো আমাৰ ভাৰত মূলকত কল্পনাৰো অগোচৰ। ভাৰতত মহিলাৰ মল্লযুঁজাৰে যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ উত্থাপন কৰাৰ পাছতো শাসকীয় দলৰ সাংসদে 56 ইঞ্চি বুকু ফুলাই ঘূৰি ফুৰে। কিন্তু কাপোৰ চুৰৰ অভিযোগ উত্থাপন হোৱাৰ লগে লগে নৈতিক দায়িত্ব স্বীকাৰ কৰি সাংসদ পদ ত্যাগ কৰাই নহয়, ৰাজহুৱাকৈ ক্ষমা খুজি সততাৰে পৰিচয় দিলে গোলৰিজ ঘৰমানে, যিটো ভাৰতীয় ৰাজনৈতিক ক্ষেত্ৰত পৰ্বতত কাছকণি বিচৰাৰ লেখীয়া কথা।